নিউজ এইটিনৰ ডিজিটেল পেজলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আমি এক খবৰ দিব বিচাৰিছোঁ যে কলিয়াবৰৰ এজন শিক্ষক শিক্ষক তেওঁ শিক্ষকতাৰ লগতে কৃষি কৰ্মৰে সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে আৰু এইবাৰ দেখা গৈছে তেওঁ নিজৰ আঢ়ৈ বিঘা মাটিত উন্নত মান মানদণ্ডৰ মেহনি গছ আৰু চেগুনৰ পুলি লগাইছিল আৰু বিগত বৰ্ষৰ যি বিশ্ব পৰিৱেশ দিৱস সেই সময়ছোৱাত এই পুলিসমূহ লগাইছিল আৰু আজিৰ পৰা এবছৰ হ'ল এতিয়া ঠন ধৰি উঠিছে গছপুলিসমূহ আৰু কি কাৰণে তেওঁ এই গছপুলি বাছি ল'লে ৰোপণৰ বাবে বা এই গছপুলিৰ পৰা কেনেধৰণৰ তেওঁৰ লাভ হ'ব বা উপাৰ্জন হ'ব আমি পোনে পোনে শিক্ষকগৰাকীৰ পৰা জানিম আমাৰ লগত আছে শিক্ষক ৰঞ্জিত ভট্টাচাৰ্য কিয় এই গছ আপুনি বাছি ল'লে ক'ৰ পৰা কেনেকৈ পালে কওকচোন আচল কথা আমাৰ কাজিৰঙা যি ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানৰ সমীপত এই অঞ্চলটো আৰু এইটো সস্ত্ৰ সংযোজনত পৰে গতিকে আমি এই অঞ্চলৰ লোকসকলে জীৱ জন্তুৰ লগত সৌ অৱস্থান কৰি থাকিব লাগে আপোনালোকে জানে যে বনৰীয়া হাতী বনাঞ্চলৰ পৰা বনাঞ্চললৈ আহিবলগীয়া হৈছে পাহাৰৰ সীমানালৈকে চাহ বাগিচা এক্সটেণ্ড হোৱাৰ বাবে খাদ্য নোহোৱাৰ বাবে আহি আমাৰ ঘৰ ভঁৰাল ভাঙিছে ঘৰ ভাঙিছে আমাৰ ঘৰ ভাঙিছে ইয়াত য'ত মেহগনি বাগিচা আছে এইখিনি আচলতে বাঁহ গছৰ ঠাই আছিল বাঁহ কাঠেৰে ভৰি আছিল যোৱা বছৰ তিনিটা হাতী ইয়াত তিনিদিন আছে তাৰ দুবছৰ আগতে তেনেকৈ আছে সোতৰ চনত বানপানীহঁতে বনৰীয়া গাহৰি আহিল পহু আহিল যোৱাকালিও ইয়াত পহু চৰি আছে গতিকে মই এটা সপোন দেখিলোঁ যে এই জংঘলখিনি কাটি পেলাই যদি ইয়াত গছপুলি ৰোৱা যায় সেই সপোনটো মই ভাবি আছিলোঁ আৰু মোৰ মমাইদেউ নৰেন শৰ্মা মোৰ ককাদেও সুৰেশ শৰ্মা এজন আদৰ্শ শিক্ষক তথা খেতিয়ক আছিল মোৰ দেউতাও আছিল নৰেশ শৰ্মাই পঠিয়াই দিলে মোৰ কৃষিৰ প্ৰতি অনুৰাধ থকাৰ কাৰণে তেওঁ পঠিয়াই দিলে তাৰপিছত এইটো শিৱশক্তি এগ্ৰিটেক্ট লিমিটেডৰ বৃক্ষৰোপণৰ যি তেওঁলোকৰ ব্যৱস্থা ছিষ্টেম সেইটো মোৰ ভাল লাগিল মই পুঠন গ'লোঁ আৰু সেই বৃক্ষৰোপণ কৰিবলৈ যাওঁতে মোৰ দুগৰাকী খুৰাইদেউ কুশদেৱ ভট্টাচাৰ্য আৰু উপেন ভট্টাচাৰ্য তেওঁলোকেও মোক উৎসাহী উৎসাহিত কৰিলে তেওঁলোক পিছত আছে আৰু মই সন্মুখত থাকি হাতে কামে কাম কৰা মানুহ গতিকে এই কামটো যে কৰিছোঁ এই কামটোত শিক্ষকতাৰ বাহিৰেও এই কামটো কৰাৰ মূল উদ্দেশ্যটো হ'ল মই নগ্ন সত্যটো কৈ দিওঁ মই এন পি এছৰ এজন শিক্ষক আৰু সংস্কৃতি কৰিবলৈ গৈ ভূপেন দাৰ পিছত মই দহ বছৰ ঘূৰি নিজৰ চিন্তা নকৰিলোঁ সকলোৰে হেঁচাত মই শেষ বয়সত বিয়া পাতিলোঁ মোৰ ছোৱালীজনী দুবছৰো হোৱা নাই গতিকে ছোৱালীজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি এই বিষয়ৰ ওপৰত কাৰ্যসূচী লৈছোঁ আৰু অনাবাতি মাটিত যদি এনেকৈ বিষৰোপণ কৰা যায় আবাদি কৰা যায় মানুহৰ জীৱন সুৰক্ষিত হ'ব পাৰে গতিকে কিমান কিমান মাটিত কি কি পুলি ৰুইছে অঁ ইয়াত প্ৰায় আঢ়ৈ বিঘামান মাটি আছে ইয়াত ছশ সত্তৰটা পুলি ৰোৱা হৈছে ইয়াত মেহগনি আৰু চেগুন গছৰ পুলি আছে আৰু এই মেহগনি গছৰ মেচিউৰিটি টাইমটো পোন্ধৰৰ পৰা ওঠৰ বছৰ আৰু চেগুন প্ৰায় বাৰ বছৰৰ ভিতৰতে মেচিউৰি হ'ব বুলি আমাক কোম্পানীয়ে জনাইছে আৰু মেহগনি গছৰ পাঁচ বছৰৰ মূৰে মূৰে একোটা ফল হয় আৰু ফলটো ডাবৰ আৰু পতঞ্জলীয়ে লৈ যায় আৰু এজোপা গছত পাঁচৰ পৰা সাত কেজি ফল হ'ব আৰু গছৰ ফলৰ কোৱালিটিলৈ এহেজাৰ পৰা তিনি হেজাৰ টকাৰ দাম হয় গতিকে মেহগনি গছৰ মেচিঅটিটো দেৰি হ'লেও সেই ফলটোৰ পৰাও এটা ওপৰুৱা ইনকম হয় ফলটো যে কোম্পেনীয়ে লৈ যাবা কি কৰিবলৈ নিয়ে এয়া বৃক্ষ আৰু বহুমূত্ৰ ৰোগৰ মানে আয়ুৰ্বেদিক চিকিৎসাৰ কাৰণে তেওঁলোকে নিয়ে কোম্পনীয়ে সেইভাৱে মোক জনাইছে মই সেইটোৱে জনাইছোঁ আৰু ভূমিতে জীৱন ভূমিয়ে জীৱিকা ধৰিত্ৰী আমাৰ মাতৃস্বৰূপা গতিকে আমি ভূমি কৰ্ষণ কৰিলেহে কৃষকে সোনগুটিত বুটলিব পাৰে গতিকে কৰ্মহে ধৰ্ম গতিকে অনাবাদী মাটি আবাদী কৰি যদি নিবনুৱা যুৱকসকলে এই কৰ্ম সংস্কৃতিত আগবাঢ়ে তেওঁলোকে নিজৰ জীৱনটোক সুৰক্ষিত কৰিব পাৰে বা এতিয়া ভাৰত চৰকাৰে আমাৰ পৃথিৱীৰ ভিতৰত দ্বিতীয় জনবহুল দেশ ভাৰতবৰ্ষ গতিকে চৰকাৰে তিনি হাজাৰ ৰূপীয়া কৃষি আঁচনি লৈছে গতিকে সেইকাৰণে মই মেঘনি গছ ৰোৱাৰ উপৰিও ইয়াতে আপুনি গম পাইছে সাত আঠত আছে গতিকে মই আঠ ফুটটোত মই ৰ'টাৰ জুখি চালোঁ ট্ৰেক্টৰৰ গতিকে আঠ ফুটত সাত ফুটকৈ ৰোটাৰখন গতিকে মই পথালিকে মাৰি ইয়াত তিদিলে এনকৈ হালধি লগাইছোঁ মানে এডৰা মাটিত দুই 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 ধৰণৰ খেতি কৰিছোঁ গতিকে কৃষি কৰ্মত যদি এনেকৈ জড়িত হয় তেন্তে তেওঁলোকে নিজৰ জীৱন সংস্থাপিত কৰিব পাৰিব আৰু যিটো জাতি কৰ্ম সংস্কৃতিৰ প্ৰতি আঘ্ৰান্বিত সেই জাতিটো চিৰ উজ্জীৱিত হৈ থাকে আৰু কৰ্ম সংস্কৃতি সেই জাতিৰ আয়ুস বৰ দীঘলীয়া হয় বুলি আশা কৰা নাযায় নিশ্চয়কৈ ধন্যবাদ আমি পুনৰ দৃশ্য দেখুৱাম এই যিখন বাগিচা মেগনি আৰু মেগনি আৰু যি চেগুন গছৰ পুলি তেওঁ ৰোপণ কৰিছে বিগত বৰ্ষত ৰোপণ কৰিছিল আৰু দেখি দেখা গৈছে এতিয়া ধন ধৰি উঠিছে আৰু শিক্ষকতাৰ লগতে তেওঁ বিভিন্ন কৃষি কাৰ্য কৰি গৈছে ধান খেতিয়ে হওক শাক পাচলি খেতি হওক তাৰ সমান তেওঁলোকৰ যি ঘৰৰ সন্মুখৰ যি এই আঢ়ৈ বিঘা মাটিত এই উন্নতমানৰ মেগনি এই পুলি ৰোপণ কৰিছে লগতে চেগুন পুলি ৰোপণ কৰিছে প্ৰায় চাৰে ছশৰো অধিক পুলি ৰোপণ কৰিছে আৰু এই যিবোৰ যি পুলি ভৱিষ্যতে প্ৰক্ৰান্ত গছলৈ যে ৰূপান্তৰিত হ'ব এবাৰ ফল লাগিব যি ফল এই কোম্পেনীয়ে লৈ যাব ঔষধ প্ৰস্তুত কৰা কোম্পেনীয়ে সেই সেই ফল লৈ যাব তাৰপৰা তেওঁ উপাৰ্জ উপাৰ্জন লাভ কৰিব লগতে এই যি গছ যেতিয়া ওঠৰ বছৰ অধিক অতিক্ৰম কৰিব এই গছৰ কাঠৰো অধিক মূল্য আছে তেওঁ ভৱিষ্যতে অধিক এই এই গছৰ কাঠ বিক্ৰী কৰি হয়তো তেওঁ অধিক ধন লাভ কৰিব আৰু দেখা গৈছে এনেদৰে তেওঁ শিক্ষকতাৰ সমান্তৰালকৈ এনেদৰে এইসমূহ গছপুলি ৰুবি গছপুলি ৰোপণ কৰি উপাৰ্জনৰ পথ উলিয়াইছে আৰু উঠি অহা প্ৰজন্মক তেওঁ আহ্বান জনাইছে পৰি থকা অনাবাদী মাটিসমূহ এনেই পেলাই নথৈ এনেধৰণৰ মূল্যৱান গছ ৰোপণ ৰোপণ কৰিও উঠি অহা প্ৰজন্ম কিন্তু স্বাৱলম্বী হ'ব পাৰিব বুলি তেওঁ সকলোকে এনেধৰণৰ খেতি কৰিবলৈ আহ্বান জনাইছে